নতুন রূপত দৈনিক জনমভূমি প্রাগ নিউজ আর জনমভূমি কুস্তির আন্তরিক প্রয়াস নতুন যাত্রার শুভ উন্মোচনী অনুষ্ঠান উষা উত্থপ জুবিন গার্গর গীতর অনুষ্ঠান কছাৰী ময়দান যোৰহাট 31 জানুৱাৰী সন্ধিয়া 5 বজাৰ পৰা নমস্কাৰ নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস চাওঁ কি আছে আজি আমাৰ সংবাদত 30 জানুৱাৰী সোমবাৰে শ্ৰীমন্ত শংকৰদেৱ সংঘ যোৰহাট জিলা শাখাৰ 68 সংখ্যক বাৰ্ষিক অধিৱেশনৰ সন্দৰ্ভত আহ্বান কৰা হয় এখনি সংবাদমেল নিউজ ডাইৰেক্ট ৰিপৰ্ট শ্ৰীমন্ত শংকৰদেৱ সংঘ যোৰহাট জিলা শাখাৰ 68 সংখ্যক বাৰ্ষিক অধিৱেশনখন উত্তৰ পশ্চিম যোৰহাট আঞ্চলিক শাখাৰ আতিথ্যত সুধাকৃষ্ণ জগুৰাম বৰা সমন্বয় ক্ষেত্ৰ এলেংমৰা খুটিয়াপুটা চাৰিআলিৰ ঐতিহাসিক দেউৰী পথাৰত অহা 3, 4, আৰু 5 ফেব্ৰুৱাৰীত বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰিবলৈ মনস্থ কৰা হৈছে। ভকতৰ দান বৰঙণিৰে 25 লাখ টকা বাজেটেৰে আয়োজন প্ৰায় সম্পূৰ্ণ হৈছে। গ্ৰন্থ উৎসৱ 11খন অংকেনাত প্ৰদৰ্শন কৰা হ'ব উক্ত পবিত্ৰ অনুষ্ঠানটিত। অধিৱেশনৰ মুকলি সভাত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধান সম্পাদক বাবুল বৰাক উত্তৰ পশ্চিম যোৰহাট আঞ্চলিক শাখাই বাগীশৰত্ন উপাধি প্ৰদান কৰিব। আজি সংবাদমেলত শ্ৰীমন্ত শংকৰদেৱ সংঘ যোৰহাট জিলা শাখাৰ সভাপতি মুকুল গগৈ, সম্পাদক মুকুল বৰুৱা, সহকাৰী সম্পাদক বিশ্বজিৎ গগৈ, আঞ্চলিক শাখাৰ সভাপতি অজিত বৰা, সম্পাদক অনন্ত হাজৰিকা আৰু আদৰণি সমিতিৰ সভাপতি অনুপ বৰা, কাৰ্যকৰী সভাপতি সৌন্দৰ্য প্ৰকাশ হাজৰিকা আৰু কেন্দ্ৰীয় শিশু আয় মাতৃ কল্যাণ সমিতিৰ সম্পাদিকা কুনু বৰা গগৈ উপস্থিত থাকে। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মজিয়াত বৰপুত্ৰ ৰূপে খ্যাত যোৰহাট জিলা শাখাৰ 68 সংখ্যক বাৰ্ষিক অধিৱেশনবাসী উত্তৰ পশ্চিম যোৰহাট আঞ্চলিক শাখাৰ আতিথ্যত আগন্তুক 3, 4, আৰু 5 ফেব্ৰুৱাৰীত ঐতিহাসিক দেউৰী পথাৰত সুধাকৃষ্ণ জগীৰাম বৰা সমন্বয় ক্ষেত্ৰত 3দিনীয়াকৈ বিস্তৃত বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰিবলৈ আগবঢ়া হৈছে। এই কাৰ্যসূচীসমূহৰ ভিতৰত প্ৰথম দিনা আমাৰ প্ৰচাৰ শাখাৰ সভা আৰু শিশু আমাতৃ কল্যাণ পৰিষদৰ সাধাৰণ সভা আৰু সেৱা বাহিনীৰ সাধাৰণ সভা অনুষ্ঠিত হ'ব। গধূলি 7 বজাৰ লগে লগে আমাৰ অতি গুৰুত্বপূৰ্ণ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উচ্চ সদন বুলি খ্যাত প্ৰতিনিধি সভা আৰম্ভ হ'ব। এই প্ৰতিনিধি সভাতে আগন্তুক আমাৰ 2 বৰ্ষৰ বাবে জিলা শাখাৰ উন্নয়নমূলক আঁচনিসমূহৰ বিষয়ে আমাৰ আলোচনা হ'ব আৰু তদুপৰি বৰ্তমান সময়ত বৌদ্ধিক জগতত আলোড়ন সৃষ্টি কৰা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ আৰ্থিক দিশৰ ওপৰতো ভকতসকলৰ দান বৰঙণিৰ সম্পৰ্কতো আমাৰ আলোচনা হ'ব। তদুপৰি আমাৰ আগন্তুক বৰ্ষত আমাৰ এটা থ্ৰিফ্ট এণ্ড ক্ৰেডিট নামৰ যি ছ'চাইটি বেংক আছে সেইভাগ আমাৰ সেই বিষয়েও তাৰ অৰ্থনৈতিক স্বাৱলম্বিতাৰ বিষয়েও আমাৰ সেই প্ৰতিনিধি সভাত আলোচনা হ'ব। আৰু আগন্তুক বৰ্ষত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মূল কাৰ্যনিৰ্বাহ সভালৈ যি প্ৰতিনিধি নিৰ্বাচন কৰা হয় সেই প্ৰতিনিধি আমাৰ প্ৰতিনিধি সভাতে নিৰ্বাচিত কৰি আমাৰ জিলা শাখাই মূল সংঘলৈ প্ৰেৰণ কৰিব। আমাৰ দ্বিতীয় দিনৰ কাৰ্যসূচী হৈছে সাহিত্য শাখা আৰু সংস্কৃতি শাখাৰ সন্মিলন। সাহিত্য শাখাৰ সন্মিলনত আমাৰ এটা অতি গুৰুত্বপূৰ্ণ অনুষ্ঠান আছে। আমাৰ এই অনুষ্ঠানৰ লগত সংগতি ৰাখি এখনি আটক ধুনীয়া স্মৃতি গ্ৰন্থ ইতিমধ্যে আদৰণি সমিতিয়ে প্ৰকাশ কৰি উলিয়াইছে। সেইদিনা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য ডক্টৰ জিতেন হাজৰিকা ভাৱজনাই এই স্মৃতি গ্ৰন্থভাগী উন্মোচন কৰিব আৰু পিছদিনা অতি গুৰুত্বপূৰ্ণ কাৰ্যসূচী মুকলি সভা। সেই মুকলি সভাতে আমি আমন্ত্ৰণ জনাইছোঁ বৰ্তমান অসমৰ অতি জনপ্ৰিয় মুখ্যমন্ত্ৰী আমাৰ সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেখেত উপস্থিত থাকিব আৰু অন্যতম আকৰ্ষণ আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মূল কাণ্ডাৰী আমাৰ পৰম শ্ৰদ্ধাৰ সুবক্তা বাবুল বৰা বাপজনাক আমি আমন্ত্ৰণ জনাইছোঁ মুখ্য নিৰ্দিষ্ট বক্তা হিচাপে তেওঁ উপস্থিত থাকিব। আৰু এটা সুখৰ খবৰ, আমি উক্ত বাপজনালৈ শ্ৰীমন্ত শংকৰদেৱ সংঘ যোৰহাট জিলা তথা উত্তৰ পশ্চিম আঞ্চলিক শাখাৰ তৰফৰ পৰা বাগীশৰত্ন উপাধি তেখেতক সেই মুকলি সভাতে প্ৰদান কৰা হ'ব। শ্ৰীমন্ত মাধৱ বৰুৱাৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও। আগবাঢ়িছোঁ আজিৰ শেষৰটোৰ বাতৰিলৈ। 30 জানুৱাৰী সোমবাৰে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ নাৰ্ছিং ট্ৰেইনিং স্কুলত যোৰহাট জিলা স্বাস্থ্য সমিতি আৰু কুষ্ঠ নিবাৰণী কোষৰ উদ্যোগত পালন কৰা হয় আন্তঃৰাষ্ট্ৰীয় কুষ্ঠ নিবাৰণী দিৱস। নিউজ ডাইৰেক্ট ৰিপৰ্ট।
Rastio Custoni Baron de Bok, Jura Chikitsa Mohabudalar, Nursing Training School, Jurajila Saisto Committee, Aru, Custoni Baroni Kuke, Trisanorit, Palan Kore. Antrastio Custoni Baroni de Bok, Ignazi Borkor Hekorde Bartut, Palan Kora Hojodu, Bard Borkot, Unesco Sapon Sonor Pra, Mohammed of Mahatmagandir Mitrudin, Trisanorit, so he de Bokor deny. পালন কৰি অহা হৈছে মহামানৱ মহাত্মা গান্ধীয়ে কুষ্ঠৰোগীসকলৰ বাবে জীৱিত কালত যথেষ্ট সেৱা আগবঢ়াইছিল তাৰ প্ৰতি সন্মান জনায়েই এই দিৱসটি 30 জানুৱাৰীত পালন কৰা হয় এই উদ্দেশ্যে পোৱাজোৰা চিকিৎসা মহাবিদ্যালয়ৰ চৌহদত হাতে হাতে প্লেকাৰ্ড লৈ চিকিৎসক কৰ্মচাৰী নার্সসকলে সজাগতামূলক পৰিভ্ৰমণ কৰাৰ পাছতে নার্সিং ট্ৰেনিং স্কুলত অধ্যক্ষ কল্পনা বুৰাগোহাঁইৰ সভাপতিত্বত মুকলি সভা অনুষ্ঠিত হয় কুষ্ঠনিবাৰণী কোষৰ মুখ্য বিষয়া ডক্টৰ দিলীপ দেৱশৰ্মাই উদ্দেশ্য ব্যাখ্যাত কুষ্ঠৰোগ হোৱাৰ কাৰণ বিশ্বত দেখত কুষ্ঠৰোগী হৈ থকা লোকৰ সংখ্যা প্ৰতিকাৰৰ উপায় চৰকাৰে আগবঢ়োৱা সা-সুবিধাৰ সম্পৰ্কে উল্লেখ কৰে উল্লেখযোগ্য যে 104 বছৰীয়া মুক্তিযোদ্ধা খগেশ্বৰ গগৈয়ে মহামানৱ মহাত্মা গান্ধীয়ে কুষ্ঠৰোগীসকলৰ বাবে কৰা কাম-কাজৰ সম্পৰ্কত ভাষণ উল্লেখ কৰে পশ্চিম যোৰহাট সাংবাদিক সংস্থাৰ সভাপতি ৰমেন খৈকিয়াই বক্তব্য আগবঢ়োৱা সভাত হলমৰা খণ্ড প্ৰাথমিক চিকিৎসালয়ৰ পৰা বিবি এম ৰূপে অৱসৰ গ্ৰহণ কৰা গুণীন খৈকিয়াই কয় যে কুষ্ঠৰোগ বহু পুৰণি ভাৰতবৰ্ষৰ ৰাজস্থানত 4000 বছৰ পূৰ্বে কুষ্ঠৰোগত মৃত্যু হোৱা ৰোগীৰ এক কংকাল উদ্ধাৰ হৈছিল 1929 চনত ভাৰতবৰ্ষত কুষ্ঠৰোগৰ চিনাক্তকৰণ কৰা হয় বিশ্বত চিনাক্ত হয় 1939 চনত 1954 চনৰ পৰা বিশ্বত আৰু ভাৰতবৰ্ষত কুষ্ঠৰোগ নিৰ্মূলৰ বাবে এই দিৱস পালন কৰি অহা হৈছে 1983 চনৰ পৰাই মাহেকজোৰাকৈ এই দিৱস পালনেৰে বিশ্বজুৰি ৰাইজক সজাগ সচেতন কৰি অহা হৈছে জৰীপৰ তথ্যমতে 2022 চনত ভাৰতবৰ্ষত কুষ্ঠৰোগীৰ সংখ্যা আছিল 65147 গৰাকী ইয়াৰ বিপৰীতে 12000 গৰাকী ৰাজস্থানৰে অসমত ৰোগীৰ সংখ্যা 1027 গৰাকী ইয়াৰে শিশু কুষ্ঠৰোগীৰ সংখ্যা 57 গৰাকী যোৰহাট জিলাত বৰ্তমান 56 গৰাকী কুষ্ঠৰোগীক চিকিৎসা কৰি থকা হৈছে এই ৰোগৰ চিকিৎসা সম্পূৰ্ণ বিনামূলীয়া কুষ্ঠৰোগ নিৰ্মূলৰ বাবে চৰকাৰে স্পৰ্শ আঁচনিৰ জৰিয়তে ৰাইজৰ সহযোগত কাম কৰি আছে এই আঁচনিত সকলোৱে সহযোগিতা কৰি ভাৰতবৰ্ষৰ পৰাই কুষ্ঠৰোগ নিৰ্মূলত অংশীদাৰ হোৱা প্ৰয়োজন নার্সিং ট্ৰেনিং স্কুলৰ শিক্ষক শিক্ষাৰ্থী আৰু কৰ্মচাৰীসকলে কুষ্ঠৰোগ সম্পৰ্কীয় সজাগতাৰ বাবে এখন নাটক প্ৰদৰ্শন কৰে তাৰ পাছতে ডক্টৰ দিলীপ দেৱশৰ্মাই নার্সিং ট্ৰেনিং স্কুলৰ শিক্ষাৰ্থীসকলক কুষ্ঠৰোগ নিৰ্মূল সম্পৰ্কীয় দৃশ্যশ্ৰাব্য মাধ্যমেৰে শিক্ষা প্ৰদান কৰে আৰু স্পৰ্শ আঁচনি সম্পৰ্কত অৱগত কৰে ৰমেন খৈকাৰ ৰিপৰ্ট নিউজ নাও নিউজৰ বাতৰিত আজিলৈ মানে বিভিন্ন বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7 ধন্যবাদ